সলনি হ'লা তুমি আহিবা বুলি বহু আশাৰে বাট চাই আছিলোঁ। প্ৰতিটো মুহূৰ্ত প্ৰতিটো সময়ৰ ক্ষণ গণি গণি বহু অপেক্ষাৰিত হৈ থাকিলোঁ, কিন্তু তোমাৰ যেন এতিয়ালৈ কোনো বতৰাই নাই। তুমি জানো আৰু উভতি আহিবা মোৰ বুকুত কঠীয়া ৰুব? নাজানো ক'ত আছা তুমি, কিমান দূৰত হঠাৎ যেন হেৰাই গলা কোনোবা এটি ঋতুৰ মাজত। তথাপি সময় পালে কেতিয়াবা এনে আহি এদিন চাই যাবা। তোমাৰ বাবে সাজি থোৱা কাৰেং ঘৰখনি, মৰমেৰে মচি ৰখা হৃদয়ৰ কোঠালি, আৰু তুমি মই সপোন ৰচা সন্ধিয়াৰ জিলিকি থকা পাহাৰখনি। আজিও একেদৰেই আছে পাহাৰখনি, আজিও একেদৰেই আছে সকলো। সলনি হোৱা নাই, সলনি হলা মাথো তুমি আৰু তোমাৰ মন। তোমাৰ বাৰু মনত নপৰেনে তাহানিৰ কথাবোৰ? নীল আকাশত ডিঙা মেলি উৰি ফুৰা সপোনবোৰ। তুমি যে কৈছিলা জোনবাইলৈ দুয়ো হাত বুলোৱা কথা, নীল আকাশত থকা তৰাবোৰৰ প্ৰেমৰ কাহিনী, আৰু যে কৈছিলা জনগোষ্ঠীয় লোকৰ নৃত্যৰ কথা। হামজাৰ, বাগৰুম্বা, গুমৰা, টমাকাৰ নৃত্য চাই ভাল পোৱা বুলি। খামৰ চেৱে চেৱে ব্ৰাংচিৰ সুৰে সুৰে ৰাভাদৰায়ৰ নাচনত মুগ্ধ হোৱা ছোৱালীজনী তুমিয়ে জানো নাছিলা? তুমি চাগে আৰু উভতি নাহিবা ন? তুমি আহিবা বুলি, আহিবা বুলি আহিব বিচৰা ফাগুন আগেয়ে আহি দি যায় বহাগৰ বতৰা। সোঁৱৰাই দিয়ে মাথো তোমাৰ এই কথা, কেৱল মাথো তোমাৰ এই কথা।